বৰংচ বান ডুব গৈছে চহৰখনৰ ন ন ঠাই। নিশাৰ পৰা চহৰখনৰ বিবেকানন্দ ৰোড, তাৰাপুৰ, ই এন ডি কলনীসহ ৰামনগৰ অঞ্চল সম্পূৰ্ণৰূপে বুৰ গৈ আছে বাঢ়নী পানীত, আৰু পানীত এতিয়া ককবকাই আছে জনতাই, হাহাকাৰ লাগিছে সকলোৰে। জলমগ্ন শিলচৰ ৰাজপথত এতিয়াও নাও চলি আছে, কিয়নো যান বাহনৰ চলাচলৰ কোনো উপায় নাই, যান বাহনৰ চলাচল স্তব্ধ হৈ পৰিছে, আৰু এতিয়া নাৱেই হৈছে যাতায়াতৰ একমাত্ৰ ভৰসা। ইপিনে চহৰৰ যি পাব্লিক স্কুল ৰোড, সোণাই ৰোড, ৰাধা মাধৱ ৰোড, লগতে পদ্মনগৰ, ৰাংগীৰখাৰীৰ অৱস্থা এতিয়াও একেধৰণৰ ভয়াৱহ হৈ আছে। ঘৰৰ প্ৰথম মহলালৈকে আনকি বাঢ়নী পানী উঠিছে। অট্টালিকাসমূহত এতিয়াও বন্দী হৈ আছে হাজাৰ হাজাৰ লোক। এন ডি আৰ এফ বাহিনী, এছ ডি আৰ এফ বাহিনী আৰু এইধৰণে বি এছ এফ এ, চি আৰ পি এফ এ, ভাৰতীয় সেনাই তেওঁলোকে উদ্ধাৰ অভিযান চলাই আছে। নাও চলিছে এতিয়া শিলচৰৰ ৰাজপথত, আৰু এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ শিলচৰৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে। অনিৰুদ্ধ, প্ৰথম মহলালৈকে যদি একো একোটা বিল্ডিঙৰ পানী উঠে তেনেহ'লে পৰিস্থিতি কিমান ভয়ংকৰ হ'ব পাৰে অনুমান কৰিব পাৰিছোঁ? ৰাজপথত চলিছে নাও। হয় গীতাশ্ৰী, এফালে যদি পানী কমিছে আৰু এই পানীখন শুকাই যোৱা নাই, এই পানীখন আৰু এটা স্থানত সোমাইছে, যেনেকুৱা বিবেকানন্দ ৰোড, তাৰাপুৰ, ই এন ডি কলনী, ৰামনগৰ, এইবিলাক যোৱাকালি ৰাতি ষ্টাৰ্ট কৰিছিলে, আজি এটা মূৰৰ লোক তাতে আহি গৈছে ইমানখিনি পানী। খালি এইটো নহয়, আমি আজি এটা ৰাউণ্ড মাৰিছো গোটেই শিলচৰ চহৰত, আমাৰ শিলচৰ ফ্লাগ ফায়াৰ ব্ৰিগেড চাৰ্ভিছত তাতে পানী সোমাই গৈছে, য'ত এছ ডি আৰ এফ টিম, এছ ডি আৰ এফ টিমটো আছিলে, আমি দেখিছো এছ ডি আৰ এফ টিম ট্ৰাকত উঠাই এই নাওকেইটা ইয়ে কৰিছিলে, ইভাকুৱেট কৰিছিল তাৰ পৰা। এনেদৰে পৰিস্থিতি গোটেই চহৰত, এতিয়াও পানী কমা নাই, কিন্তু পানীৰ লেভেলটো কমি গ'লেও আমি যদি অলপ ষ্টেটিষ্টিক্সত যাওঁ, পৰহি দুপৰীয়া এটা যে হাইয়েষ্ট লেভেল গৈছিলে 21.59 মিটাৰ, তাক লৈ এতিয়া দুটা তিনিটা হ'ল 21.50, মানে দুইদিনৰ ওপৰত হৈ গৈছে, খালি 9 চেণ্টিমিটাৰ নামিছে। এইটোৰ কাৰণে পানী ক'ত যোৱা নাই, এটা ঠাইৰ পৰা বেলেগ ঠাইত গৈ আছে, যিটোৰ কাৰণে মানুহ এতিয়াও এই প্ৰব্লেমটো ফেচ কৰি আছে গীতাশ্ৰী। হয় অনিৰুদ্ধ, আৰু লগতে তাত আমি দেখিছোঁ ভিজুৱেলসমূহ, এছ ডি আৰ এফ বাহিনী, এন ডি আৰ এফ বাহিনীয়ে তেওঁলোকে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে, উদ্ধাৰ কাৰ্য চলাই আছে, কিন্তু উদ্ধাৰ কৰি বা ক্ষয় ক্ষতি দিয়াৰ ক্ষেত্ৰত বা খাদ্য বস্তু দিয়াৰ সময়তো নিশ্চয়কৈ প্ৰত্যাহ্বান আছে, কিয়নো সকলো এক প্ৰকাৰ ক'বলৈ গ'লে সকলো আক্ৰান্ত হৈছে। হয় গীতাশ্ৰী, আজি যেতিয়া মই কৈছো গোটেই চহৰ যেতিয়া মই ৰাউণ্ড কৰিছো, মই বহুত কেইটা ট্ৰাক দেখিছো, এচেনচিয়েল ফুড চাপ্লাই ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে পি ডি এছ ছিষ্টেম ডিষ্ট্ৰিবিউট কৰা ট্ৰাক দেখিছো, কিন্তু ক'ত কি বস্তু কেনেদৰে যাব, যোৱাৰ ৰাস্তা বন্ধ, পানী সোমাই গৈছে, এইদৰে বেলেগ বেলেগ ঠাইত আজি ৰাতিপুৱা দেখিছো আমাৰ ঘৰৰ কাষত উমেন্স কলেজত আহি মানুহবিলাক সোমাইছে, এনেদৰে ৰিলিফ কেম্পো বাঢ়ি আছে, বাৰু এইটোবিলাকৰ ছিষ্টেমেটিক কেনেদৰে ইয়ে কৰিব পাৰিব জিলা প্ৰশাসন, এইটো এটা প্ৰশ্ন, এইবিলাক চব চাব লাগিব। কালি মুখ্যমন্ত্রী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শর্মা শিলচৰৰ ফ্লাগটো এছেছ কৰিব কাৰণে আহিব, তেতিয়া আৰু আমি প্ৰশ্ন কৰিম কেনেদৰে কি চলি আছে শিলচৰ চহৰত। নিশ্চয় নিশ্চয় নিশ্চয়, ধন্যবাদ জ্ঞাপন কৰিছো, আমাক কিছু কথা আপুনি জনালে। আৰু এইধৰণে এতিয়া ৰাজপথৰ ওপৰত, গাড়ী বাদ দিয়ক, এতিয়া ৰাজপথৰ ওপৰত কেৱল চলিছে নাও, আৰু পানী কিমানলৈকে আছে সেয়া আপুনি এই দৃশ্যসমূহত অনুমান কৰিব পাৰিছে, সেয়া চহৰৰ অংশ, আৰু এই দোকানসমূহ সাধাৰণতে পথতকৈ দোকানসমূহ কিছু ওখকৈ বনোৱা হয়, আৰু সেই দোকানসমূহৰে আধাতকৈ বেছি পানীৰ তলত ডুব গৈ আছে।